এদিনীয়া কাৰ্যসূচীৰে শিৱসাগৰ হাঁহচৰা লাটুম গাঁৱত দ্বিতীয় লাটুম বৰুৱা বংশাৱলী সন্মিলন অনুষ্ঠিত হৈছে। অসমৰ বিভিন্ন প্ৰান্তৰ পৰা হাঁহচৰা লাটুম গাঁৱত আহি উপস্থিত হৈছে লাটুম বৰুৱা বংশধৰসকল। দিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে এই বংশাৱলী। লাটুম গাঁৱৰ মধ্যস্থলত মূল মণ্ডপৰ লগতে ঐতিহাসিক কাঠবৰুৱা পুখুৰী পাৰত বিভিন্ন ধৰ্মীয় ৰীতি নীতিৰে এই দ্বিতীয় লাটুম বৰুৱা বংশাৱলী অনুষ্ঠিত হৈছে। ধেমাজি নামটি মিছাজান হাপেখাতি অঞ্চলত বাসস্থান কৰা লাটুম বৰুৱা বংশৰ হাজাৰ হাজাৰ ৰাইজ সমবেত হৈছে এই অনুষ্ঠানত। টাই আহোম সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক মহান চাওলুং চুকাফাৰ অতি বিশ্বাসী সহচৰ লুক্ষা সোণসকলৰ মাজতেই অংকুৰিত লাটুমৰ তেজ। দেশ জাতিৰ দুৰ্দিনত টাই আহোম সাহসী দেশপ্ৰেমিক যোদ্ধাই লাচিত বৰফুকন আৰু আটন বুঢ়াগোহাঁইৰ নেতৃত্বত বিখ্যাত হৰাইঘাট যুদ্ধত জীৱনপণ কৰিছিল। পূৰ্বপুৰুষ লাটুম বৰুৱাই ৰাঙলী বুৰুজ আৰু পাৰঘোপৰ মাজত 360 জন চৰবচাৰ সৈতে কামাখ্যা মন্দিৰলৈ যোৱা বাটৰ পশ্চিমৰ দুৱাৰ গৰিলালৈকে থকা পালি যুদ্ধক্ষেত্ৰৰ সেনাপতিত্ব কৰিছিল। লাটুম বৰুৱা পুৰণি ঐতিহ্য আৰু কীৰ্তিচিহ্ন বিজড়িত শিৱসাগৰ হাঁহচৰা লাটুম গাঁৱত অনুষ্ঠিত হৈছে এই দ্বিতীয় লাটুম বৰুৱা বংশাৱলী। ব্যুৰ' ৰিপৰ্ট, পাটকাই টিভি। সকলো সংবাদ কৰ্মীকে মই মোৰ আমাৰ দ্বিতীয় লাটুম বৰুৱা বংশাৱলী তৰফৰ পৰা অভিনন্দন জ্ঞাপন কৰিছো। আপোনালোকৰ জৰিয়তে আমাৰ প্ৰচাৰ প্ৰসাৰ হ'ব, গতিকে আপোনালোকক বহুত শুভেচ্ছাও ৰাখিলো প্ৰথমেই। তাৰপিছতে এতিয়া আপুনি সোধা প্ৰশ্নকেইটাৰ উত্তৰ দিবলৈ যত্ন কৰিছো যে আমি আমাৰ বংশৰ সকলোবিলাক বংশৰ ঠাল ঠেঙুলি আমি পালো আৰু আমাৰ বংশটো বহুত ডাঙৰ বুঢ়াগোহাঁই বা বৰগোহাঁইৰ নিচিনা বহুত ডাঙৰ নহয়। যিহেতু বুঢ়াগোহাঁই তাত এতিয়া দিলী শিয়াল বুঢ়াগোহাঁইৰ পৰা মৌৰী টেপৰতলীয়া পুৰগঞা বহুত বংশাৱলী মানে বহুত মানে ঠাল আছে। আমাৰ বৰুৱাৰ তেনেকুৱা নাই হোৱা, বৰুৱা বংশালী হোৱা আজি বহুত হৈ গ'ল, কিন্তু আমি মাত্ৰ অকল লাটুম বৰুৱাৰ ঠালটোৰহে বংশাৱলী কৰিছো। গতিকে এই জেনেটিকেল নিয়ম মতে আমাৰ বংশত এতিয়া এতিয়ালৈকে আমি হিচাপটো ওলোৱা নাই, আমাৰ কৰি আছে, কিন্তু আমি 500 ঘৰতকৈ বেছি মানুহ নহওঁ গোটেই অসমত। সাংঘাতিক এটা কথা যে আপুনি যিটো ইমান এটা ভাল কথা সুধিছে যে বংশৰ জৰিয়তেহে আমি আচলতে আগুৱাব পাৰিম, হা, গতিকে আমাৰ বংশটো আমি বিচাৰি পাই গ'লো। এতিয়া আমি আমাৰ বংশৰ অতীত অতীতটোৰ যিটো গৌৰৱ গাথা, এই গৌৰৱ গাথাৰ জৰিয়তে ভৱিষ্যতৰ এটা আমি গৌৰৱ তৈয়াৰ কৰিব লাগিব ইয়াৰ মাজেদি। গতিকে তাৰ কাৰণে আমাৰ ইতিমধ্যে এইটো ভেটি তৈয়াৰ হৈ গৈছে আৰু আমি এটা বীৰ জাতি বংশধৰ হিচাপে নিজকে প্ৰতিষ্ঠা কৰিবলৈ যত্ন কৰোঁ আৰু এইদৰে সকলোবিলাক মানে টাই আহোম মানে বংশ একেলগ কৰিব বিচাৰোঁ আৰু ইয়াৰ জৰিয়তে আমি এটা আহোম জনগোষ্ঠী টাই আহোম জনগোষ্ঠীলৈ আমি ৰূপান্তৰ হ'ব বিচাৰোঁ। ইয়াৰে এইটো মূল উদ্দেশ্য আৰু ইয়াৰ জৰিয়তে আমি ভাবোঁ যে এই বংশাৱলীৰ জৰিয়তে আমি আমাৰ উঠি অহা প্ৰজন্মক আমি স্মৃতিৰ লগত জড়িত কৰিব বিচাৰোঁ। আহোমে যে বুৰঞ্জী লিখিছিলে, বংশাৱলীবিলাকেই ক্ৰমাগতভাৱে এতিয়া বুৰঞ্জী হ'বলৈ যাব। এই ব্ৰিটিছৰ দিনৰ পৰা যিটো বুৰঞ্জী লিখা আমাৰ প্ৰথা নাইকিয়া হৈ গৈছে, এতিয়া আমি বংশ বংশাৱলী এইবিলাকৰ মাজেদি আমাৰ বুৰঞ্জীৰ ঐতিহ্যটো আমি ৰক্ষা কৰিবলৈ সক্ষম হ'ম বুলি আশা কৰোঁ। লাটুম বৰুৱা, আপোনালোকক মই বিভিন্ন সময়ত কৈছো, আজি এতিয়াও কওঁ, মোৰ পূৰ্বপুৰুষক আপোনালোকে যি দাঙি ধৰিবলৈ যত্ন কৰিছে তাৰ কাৰণে বহুত ধন্যবাদ। যে লাটুম পোনে পোনে যদি মই ক'বলৈ যত্ন কৰোঁ, লাটুম বৰুৱা শৰাইঘাট যুদ্ধৰ এজন আটাইতকৈ দায়িত্বপূৰ্ণ পালি সেনাপতি আছিলে আৰু এই কথাটো একেবাৰে সহজভাৱে চালে এই কথাটো চাব পাৰি যে অন্যান্য আহোম বীৰবিলাকৰ কোনো ধৰণৰ জনশ্ৰুতি পাবলৈ নাই, কিন্তু লাটুম বৰুৱাৰ জনশ্ৰুতিও আছে। এনে এটা জনশ্ৰুতি আছে, লাটুম বৰুৱাক ছাতিল লাটুম বৰুৱাকে ছাতিল তেওঁকে চাৰি কৰা ভৰি তেওঁ সতিনী খাতিম, এনেকুৱা ধৰণৰ এটা। আৰু এটা আছে যে লাটুম বৰুৱাক ছাতিম মই দেউতা, লাটুম বৰুৱাক ছাতিম, লাটুম বৰুৱাক পাব মই নোৱাৰিলে বুঢ়ী আইহঁতে খাতিম।
যদি আহোম বীর বীরাঙ্গনা সকলের বিভিন্ন ধরনের কাহিনী আছে যদিও আমার যে লাটুম বড়ুয়ার বীর বীরাঙ্গনা বীর হিসাবে খ্যাতি আছেই, তারলগতে কিন্তু জনশ্রুতিও আছে ওপর বা কিংবদন্তিও আছে আর ওপর যোজনা পতন্ত্রও ইতিমধ্যে আমি মানে জানো।